Hi guys, my prashanta Pdmv YouTube channel dropper pra moi apnalok sokoluke swagatam janaisu ami eta goru kheti bole bili ahiasu goru khini moi dekhaisu aru molor amar babu ase babu namak ki chile ya kamuna ji asin dei osin deori aru ahi ta kotha ami amar aboyok lok bolam ami aboyok chole jam aboyok pra dota ara kotha janibo bisan aboy bhal ne আপনি কলে বুলি আহিছিল এতিয়া খোজ কাঢ়িছে হয় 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 ৰুৱা কটা বোৱা এইবিলাক শেষ হৈছে নেকি দে হ'ব হ'ব এনেদৰে আমি গৰুখিনি এই বাবুৱে মই মানে খেৰি খেৰি আহি আছোঁ আৰু ঘাঁহ পানীৰ কাৰণে এই পশুপালনৰ অলপ অসুবিধা এটা হৈছে বাৰিষাৰ ছিজনত অলপ গৰুবিলাক চৰিবলৈ ঘাঁহ মানে নোহোৱা হৈ যায় ভিতৰৰ ফালেদি সেইকাৰণে আমি মানে বাহিৰত খেৰিবলৈ বুলি আহিলোঁ ইয়াতে এখন জংঘল আৰু এই জংঘলৰ পাত পত্ৰ ঘাঁহ এইবিলাক খাই মেলি গৰুবিলাকে নিজৰ পেট মানে ভৰাব পশুপালন পশুধন এইবিলাক বছৰি বেমাৰো আহে ঘাঁহ পানীৰ অভাৱৰ কাৰণে মহ মাখি ধা উচিতভাৱে সুবিধাবিলাক নোপোৱাৰ কাৰণে কেতিয়াবা মানে গৰু মহৰ বেমাৰবিলাক আহি যায় তথাপিও আজি বাৰু বতৰ ফৰকাল হয় না বাবু গৰুখিনি কেইটা বজাত ঘূৰি আহিব এতিয়া চাপৰি পাপ কোৱা তিনি চাৰিটা বজালৈকে ইয়াতে চৰিয়ে থাকিব ন হয় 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 তাৰপিছত তুমি এতিয়া ইয়াত আমাৰ দৰ্শকৰ সৈতে দুষাৰ এষাৰ কথা কোৱা আকৌ এইটোতো ইউটিউবত মই দি দিম ভিডিঅ'টো তুমি কোৱা আকৌ দুই এষাৰমান কথা হয় নহয় এইখনতো জংঘল হয় গোটেই জংঘল এই জংঘলৰ মাজেদি তুমি গৰু খেদিবলৈ ভয় নালাগে নেকি তোমাৰ ভয় লাগে অ' ডাঙৰ মানুহ আহিলে মানে সাহস হয় ন আচ্ছা এতিয়া গৰুখিনিতো চেদেলি বেদেলি হয় মই অলপ আগলৈ গৈ পেলাই ইফালে নমাই দিওঁ হয় নাই তো গাইজ গৰুবিলাক অলপমান এইফালে মানে এই অংশটোত এটা বাঘ আছে প্ৰকাণ্ড বাঘ আছে আমি সেইকাৰণে গৰুখিনি ভটিয়াই ফালৰ দিকে খেদোঁ ভটিয়াই ফালৰ দিকে খেদিবলৈ হ'লে এনেকৈ মানুহ এটা আগবাঢ়ি আহিবলগীয়া হয় আগবাঢ়ি আহি ইহঁতক মানে নমাই দিবলগীয়া হয় এনেকৈ এইফালে নমাই দিব লাগিব এইফালে নমাই দিলে নামনিলৈ গুচি যাব তুমি খেদি আনা আকৌ তুমি খেদি আনা মই এইফালে নমাই দিছোঁ ন গৰুজনে এইফালে গ'লে এনেকৈ গুচি যাব ঘাঁহ পানীৰ অসুবিধা আছে গৰু পালন কৰাটো আজিকালি দিনত সমস্যা হৈ গ'ল গতিকে গোটেই পেণ্টটো তিতি গ'ল গৰু গৰুৰ লগত কাৰবাৰ কৰোঁ গতিকে এনেকুৱা ধৰণে গৰুবিলাক চৰিব আৰু মুঠতে আৰু নথলে উপায় নাই ঘাঁহবিলাক খাব লাগে গছ লতা পাত এইবিলাক খাই নিৰ্দিষ্ট সময়ত আচ্ছা বাবুটো এনেকুৱা পানীত ভয় নালাগে হে সাঁতুৰিব জান সাঁতুৰিবলৈ ক'ত শিকিলি তই ইয়াত কোনে শিকাই দিলে তোক সাঁতুৰিবলৈ লগৰটোৰ নাম কি কোনে শিকাই দিলে অলিভ সি সাঁতোৰা মাষ্টৰ নেকি অ অলিভটো কোন গাঁৱৰ মানুহ হয় বাবু অঁ ইয়াৰ গাঁৱৰ মানুহে হয় ন ঠিক আছে ঠিক আছে এতিয়া গৰুখিনি আমি ইয়াতে এইবিলাক যাওঁগৈ দেই আহি আছে গৰু ফুলাই ঢেকীয়া শাক বেতগাজ নল টেঙা ভেদাইলতা এইবিলাক ইয়াতে টিকনি বোৱা ইত্যাদি ইত্যাদি কিছুমান আপুৰুগীয়া মানে মূল্যৱান চব্জি বনৌষধি চব্জি শাক এই জংঘলতে পোৱা যায় হয় নাই বাবু আৰু মই এতিয়া আপোনালোকক জংঘলখন দেখালোঁ আৰু গৰুবিলাক আমি খেদিবলৈ অহা জেগাটোকো দেখালোঁ আৰু ই মানে এনেকুৱা হয় কথাটো বাৰিষা ছিজনত অলপ ইয়াতে অলপ অসুবিধা এটা হয় সেইকাৰণে ইয়াত নাও ব্যৱস্থা আছে নাও লৈ পেলাই ইফালে সিফালে গৈ পেলাই বেতগাজ কাটিব পৰা যায় টিকনি বোৱা আৰু ভেদাইলতা নল টেঙা এইবিলাক পোৱা যায় আৰু গছ গছনি আছে গছ গছনি আগৰ সমান তেনেকৈ মূল্যৱান গছ গছনি নাইও তথাপিও যি আছে ইয়াত আছে আৰু এই অংশটোদি মানে এটা প্ৰকাণ্ড বাঘ বাস কৰিবলৈ লৈছে এই বাঘে গৰুবিলাকক অলপ মাজে সময়ে নিয়মীয়াভাৱে এটা এটা খায় বাবুৱে বাঘটো দেখিছা নেকি বাৰু হাতী দেখিছা হাতীও আহে হয় হয় মই আকৌ বাঘৰ খোজটো দেখিছোঁ আকৌ
এই হাতৰ তলুখন মানে যিমান ডাঙৰ হাতৰ তলুখন মানে যিমান ডাঙৰ ইমান ডাঙৰ খোজটো ওই গৰু এটা সমান ডাঙৰ হ'ব গম পাইছা নাই সেইটো কাৰণে অলপ ইয়ালৈ আহিলে অলপ সাৱধানে আহিব লাগে গম পাইছা নাই গৰুটো সেইফালে খুৱাই দিয়া একেলগে যোগ জুম পাতি থাকক গৰুবিলাকো এখন সমাজ বনাই পেলাই থাককগৈ আৰু চাপৰিত অঁ আছা আচ্ছা খেতি শেষ কৰিলে নি ছাৰ হ'লে ভাল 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 হয় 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 যা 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 এই ইফালে যা লাইন মাৰি যাওঁ লাইন মাৰি হয় হয় এইফালে আকৌ ঘূৰিব নেকি গৰু নুঘূৰে নহয় নুঘূৰে আগতে গৰু দেখিলেতো আমাৰ গৰুবিলাকৰ লগত মিলি গুচি যাব তাৰপাছতে এতিয়া আমি পুনৰ ঘৰলৈ বুলি ঘূৰিবলৈ লৈছোঁ বাবু ব'ল গতিকে গাইচ এইখনে হৈছে আমাৰ গাঁৱৰ মানে জেগা আৰু এই জেগাতে আমি বাস কৰোঁ ইয়াত মানে ফাইনেলি আমি এতিয়া ঘৰলৈ গৰুবিলাক খেদিবলৈ গৰু আহি আছে এইবিলাক আচলতে ৰাস্তাতে এৰি দিছে কিন্তু আমি আকৌ এই পজিশ্যনত মানে হেৰি কৰিছোঁ আৰু বেতগাছ আপোনালোকক মই দেখাইছোঁ এইখন গোটেইখিনি বেতেই আছে এইবিলাক বেতগাছ এই গাছবিলাক বজাৰত যথেষ্ট চাহিদা আছে আৰু তিনি বছৰ পাছত এইখন মানে বেতেই পোৱা যাব এইবোৰ বেতগাছ কি ধুনীয়াকৈ আছে এইবোৰ বেতগাছবিলাক মাজে মাজে আমি শাক চব্জিৰ কাৰণে বেতগাছ কাটোঁ আৰু ঢেকীয়া শাকো যথেষ্ট ইয়াতে পোৱা যায় আৰু মাছ আছে ইয়াত ন বাবু কি কি মাছ পোৱা যায় হয় হয় ডাঙৰ মাছ পোৱা যায় বৰালি বাহু এইবিলাকো ওলায় নি অঁ গতিকে মাছ আছে মাছৰ কাৰণেও মানে অসুবিধা নাই ধৰিলেই পায় শাকৰ কাৰণে কিন্তু হাতী আহি থাকে অলপ মাজে মাজে হাতী আহি থাকে বাঘটো অলপমান মানুহৰ কাৰণে ভয়ৰ কথা হৈ গ'ল বাঘটো মানে গৰুবিলাক কেতিয়াবা কেতিয়াবা ধৰি খায় ধৰিব নোৱাৰিলোঁ মাৰিব নোৱাৰিলোঁ কামোৰে কেতিয়াবা গতিকে এইখিনি অলপ হাৰাশাস্তি আছে বাঘটো কিবা প্ৰকাৰে যদি ফৰেষ্ট বিভাগীয় মানুহে ইয়াৰ পৰা যদি ধৰি উঠাই পেলাই নিৰ্দিষ্ট মানে অভয়াৰণ্যত যদি নাৰাখে বা চিৰিয়াখানাকে ধৰি বা তেনেকুৱা জেগাত যদি নাৰাখে তো আমাৰ গাঁৱলীয়া মানুহৰ পশুবিলাক আৰু মানুহৰ কাৰণেও অলপ ভয় কথা গ'ল বাঘটো যথেষ্ট ডাঙৰ হয় গতিকে আজিৰ ভিডিঅ'ত মই আপোনালোকক এইখিনিহে ৰাতিপুৱা বেলাতে জনালোঁ যিসকল বন্ধুৱে মোৰ চেনেলত প্ৰথমবাৰৰ কাৰণে আহিছে তেওঁলোকক ছাবস্ক্ৰাইব কৰিবলৈ আমি অনুৰোধ জনাইছোঁ আৰু লগতে আমাৰ এজন গৰু খুটি ম খুটিওৱালা মানুহ আহি আছে আমি তেখেতৰ সৈতে দুআষাৰ পাতিব চেষ্টা কৰিম আজাই নমস্কাৰ PDMV ইউটিউব চেনেল তৰফৰ পৰা মই আপোনাক স্বাগতম জনাইছোঁ আপুনি এতিয়া ক'ত যাব মই এতিয়া চাপৰিলৈ যাম হয় হয় চাপৰিততো আপোনাৰ আমি জানিব পৰা মতে গৰু খুটিও আছে ম খুটিও আছে আমাৰ ইউটিউব চেনেলৰ দৰ্শকৰ কাৰণে আপুনি জনাব আপোনাৰ গৰু খুটিটোৰ সংখ্যা কিমান গৰুৰ সংখ্যা 60-70টা আছে 60-70টামান হ'ব বুলি আমাক জানিবলৈ দিছে মহৰ সংখ্যাটো আপুনি জনাব 30-35টামান আছে আচ্ছা এই দুয়োটা খুটিকে আপুনি অকলেই চম্ভালিব পাৰেনে নাই গৰু খুটিত এজন যায় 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 হয় গতিকে আমি এখেত হৈছে আমাৰ জয়চন্দ্ৰ দেউৰী ডাঙৰীয়া তেখেতক আমি লগ পালোঁ আৰু আমাৰ চেনেলৰ পৰা তেখেতক আমি অশেষ ধন্যবাদ কৃতজ্ঞতা আমি জ্ঞাপন কৰিছোঁ এইটো এটা আদৰ্শ দেই আচলতে গৰু পুহিলে তেনেকৈ পুহিব লাগে টাইম টেবুলটো সদায় নিজৰ মানে মনত ৰাখিব লাগিব হয় নহয় বাৰু লালন পালনৰ ক্ষেত্ৰত যদি সকলোৱে ধ্যান দিয়ে তেতিয়াহ'লে সকলোৰে হ'ব সকলোৰে হ'ব ঠিক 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 ধন্যবাদ ধন্যবাদ আজাদ ঠিক আছে ধন্যবাদ এখেতে এতিয়া আমাৰ এই বুঢ়ীদিহিঙৰ নদী পাৰ হৈ সিপাৰত যি আমাৰ নদী আছে সেই নদী সিপাৰতেই মানে তেখেতৰ খুটি অৱস্থানটো আছে আৰু তেখেতে তাত গৈ পেলাই এতিয়া ধুনীয়াকৈ গাখীৰ খীৰাব গাখীৰ খীৰাব আৰু সেই পজিশ্যনলৈ মানে জেগালে কজুৱাও যাব গাখীৰ ল'বৰ কাৰণে তালৈ যাব গতিকে গৰুখিনি পুহোঁতে বছৰি তেখেতলোকে এহাল দুহাল তিনিহাল এনেকৈ গৰু মই বিক্ৰীও কৰে আৰু লগতে লালন পালন কৰি থাকোঁতে গাখীৰবিলাক বিক্ৰী কৰি পেলাই ধন উপাৰ্জন কৰিব পৰা যায় গতিকে তেখেতে আমাক জানিবলৈ দিছে আচলতে খুটি কেৱল মোৰেই হৈছে বুলি কোনো কথা নাই কামে কাজে যদি ধ্যান দিয়ে সকলোৰে খুটিটো হ'ব বুলি তেখেতে আজি আমাক মানে জনাইছে হয় নহয় বাবু
আচ্ছা বাবু গরু খুঁটি এটা খুলিবা নেকি পারিবা নাই এশজনী মান গরু থাকিব তাত আর এশজনী গরুত মানে তুমি গাখির খিয়াব লাগবে গাখিরখিনি বিক্রি করব পাবা খাবলৈ পাবা বছরি বছরি গরু চারিহাল দশ হাল বিকিবলৈ পাবা কইবা নেকি পারিবা নাই চাকরি নাপালে এনেকাই হবে ন হয় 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 ভাল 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 তো গাইজ আজিলৈ ভিডিওটো মই ইমানটা সামৰিছোঁ মই ভাবিছোঁ আপোনালোকে আজি ভিডিওটো চাই ভাল পাব লগতে যিসকল বন্ধু বান্ধৱী নতুনকৈ আহিছে চেনেলটো নিশ্চয়কৈ সাবস্ক্রাইব কৰিব লগতে বন্ধু বান্ধৱৰ মাজলৈ শ্বেয়াৰ কৰিব বুলি অনুৰোধ জনাই আজি ভিডিওটো মই ইমানটা সামৰিছোঁ বাই বাই ধন্যবাদ জয় আই অসম